মহানগৰীৰ একাংশ স্পাত প্ৰকৃতাৰ্থত চলিছে কি? স্পাৰ নাম লৈ একাংশই চলাইছে নাৰী দেহ ব্যৱসায়। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। নুনমাটিৰ এখন স্পাত চলিল অভিযান আৰু অভিযানত উদ্ধাৰ হৈছে ভয়ংকৰ তথ্য। নুনমাটিৰ স্পাত অসংযত অৱস্থাত উদ্ধাৰ যুৱক যুৱতী। আমি পুনৰ জনাইছোঁ, নুনমাটিৰ এখন স্পাত অসংযত অৱস্থাত উদ্ধাৰ কৰা হৈছে যুৱক যুৱতী। যুৱক যুৱতীক উদ্ধাৰ কৰা হৈছে অসংযত অৱস্থাত আৰু নুনমাটিৰ এখন স্পাত উদ্ধাৰ কৰা হৈছে যুৱক যুৱতীক। সেই স্পাখনত দীৰ্ঘদিনৰ পৰা চলি আহিছিল অপকৰ্ম। স্পাখনত নাৰী দেহ ব্যৱসায় চলাৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতে অভিযান চলিল আৰক্ষীৰ। অভিযানৰ অন্তত আৰক্ষীয়ে উদঙালে প্ৰকৃত সত্য। উদ্ধাৰ কৰা হ'ল অসংযত অৱস্থাত উদ্ধাৰ কৰা হ'ল যুৱক যুৱতীক। আমি জনাইছোঁ এই মুহূৰ্তৰ সবাতোতকৈ গুৰুত্বপূৰ্ণ খবৰ, মহানগৰীৰ একাংশ স্পাত প্ৰকৃতাৰ্থত চলিছে কি? এয়া মহানগৰীৰ খবৰ। চাৰিগৰাকী যুৱতীসহ তিনি যুৱকক আটক কৰা হৈছে। চাৰিগৰাকী যুৱতীসহ তিনিজনকৈ যুৱকক আটক কৰা হৈছে নুনমাটিৰ এখন স্পাত। ADCP নন্দিনী কাকতিৰ নেতৃত্বত চলিছিল অভিযান। নন্দিনী কাকতিৰ নেতৃত্বত অভিযান চলিছিল। দীৰ্ঘদিনৰ পৰা অপকৰ্ম চলাই অহাৰ অভিযোগ স্পাখনৰ বিৰুদ্ধে। দীৰ্ঘদিনৰ পৰা নাৰী দেহ ব্যৱসায় চলাই আহিছিল এই স্পাখনে। লাকি হেয়াৰ বিউটি স্পা, স্পাখনৰ নাম হৈছে লাকি হেয়াৰ বিউটি স্পা আৰু এই স্পাখন আছে নুনমাটিত। আৰু দীৰ্ঘদিনৰ পৰা এই স্পাখনে চলাই আহিছিল নাৰী দেহ ব্যৱসায় আৰু আৰক্ষীয়ে ইয়াৰ তথ্য লাভ কৰে আৰু তাৰ পাছতেই অভিযান চলিল স্পাখনত। অভিযানত চাৰিগৰাকী যুৱতীসহ তিনি যুৱকক আটক কৰা হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ, মহানগৰীত প্ৰকৃতাৰ্থ চলিছে কি? আমি অভিযানৰ দৃশ্যাংশ দেখুৱাইছোঁ, টাইম এইট এক্সক্লুচিভ। চাৰিগৰাকী যুৱতীসহ তিনি যুৱকক আটক কৰিছে। আমি দেখুৱাইছোঁ আটকাধীন যুৱক যুৱতীসকলক দেখুৱাইছোঁ। চাৰিগৰাকী যুৱতীসহ তিনি যুৱকক আটক মহানগৰীৰ নুনমাটিত। এখন স্পাত দীৰ্ঘদিনৰ পৰা চলি আহিছিল নাৰী দেহ ব্যৱসায় আৰু আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি অভিযান চলালে। অভিযানৰ অন্তত পোহৰলৈ আহিল ভয়ংকৰ তথ্য, ভয়ংকৰ সত্য। দীৰ্ঘদিনৰ পৰা স্পাখনত চলি আহিছিল অপকৰ্ম। আমি নিশ্চয় দেখুৱাইছোঁ আৰু মহানগৰীৰ